Hello everyone, welcome back to my YouTube channel. আজি মই আপোনালোকৰ মাজত আজিকালি ল'ৰা ছোৱালীৰ একেবাৰে ফেভাৰিট হোৱাইট সস পাস্তাৰ ৰেচিপি এটা আপোনালোকৰ মাজত লৈ আহিছো যিটো বনাবলৈ একেবাৰে সহজ আৰু ঘৰতে অতি সহজে বনাব পাৰি। সো লেটস ষ্টাৰ্ট। প্ৰথমতে এটা কেৰাহীত মেক্ৰনিখিনি দি দিছো, তাত এক গিলাস পানী দিছো আৰু অকণমান নিমখ ছটিয়াই লৈছো যাতে ভালদৰে বইল হয়। এয়া ভালদৰে বইল হৈ গৈছে। এতিয়া মই পানীখিনিৰ পৰা উঠাই লৈছো। মন কৰিব যাতে মেক্ৰনিখিনি ভালদৰে বইল হয়। এতিয়া আকৌ এটা পেন লৈছো, তাত মই প্ৰায় 1 চামুচ বাটাৰ দিছো আৰু ভালদৰে বাটাৰখিনি গলি যোৱাৰ পিছত তাত কাটি লোৱা পিয়াজৰ টুকুৰা কেইটামান দি দিছো। ভালদৰে লৰাই আছো। অকণমান ভজা হোৱাৰ পিছত তাত মই 2 চামুচ ময়দা গুড়ি ছটিয়াই লৈছো। ময়দা গুড়ি আৰু পিয়াজৰ টুকুৰা কেইটাক ভালদৰে মিহলি কৰি অলপ সময়ৰ বাবে ভাজি লৈছো। এয়া প্ৰায় 2 চামুচ আমুল ফ্ৰেছ ক্ৰীম দিছো। আকৌ ভালদৰে মিহলি কৰি লৈ লৰাই আছো আৰু এতিয়া আধা গিলাস গাখীৰ দিছো। ভালদৰে লৰাই আছো। গাখীৰৰ পৰিমাণ পাস্তা হিচাপে কম বেছি কৰিব পাৰে আৰু গাখীৰ দিয়াৰ পিছত ভালদৰে লৰাই থাকিব যাতে লাম্প হৈ নুঠে। এতিয়া বইল কৰা পাস্তাখিনি কেৰাহীত দি দিছো আৰু আটাইখিনি ভালদৰে মিহলি কৰি লৈছো। অলপ বেছি ক্ৰিমি ফ্লেভাৰ হ'বলৈ আপুনি যিকোনো ক্ৰীম দিব পাৰে। মোৰ লগত মেয়নিজ আছিলে, সেইকাৰণে মই প্ৰায় 2 চামুচ মেয়নিজো দিছো। আটাইখিনি ভালদৰে মিহলি কৰি লৈছো। দেখিবলৈ একেবাৰে ক্ৰিমি লাগিছেনে? এতিয়া অকণমান স্পাইচি ফ্লেভাৰ আনিবলৈ মই দিছো পাস্তা পেকেটত পোৱা পাস্তা মছলা। লগতে আপুনি ৰেড চিলি পাউডাৰ মছলাও দিব পাৰে, কিন্তু তাৰ সলনি মই দিছো প্ৰায় 1 চামুচ চিলি ফ্লেক্স আৰু অকণমান কসুৰি মেথি। আটাইখিনি ভালদৰে মিহলি কৰি লৈছো। এতিয়া আৰু অকণমান চিজি হ'বলৈ এখন চীজ স্লাইচ দিছো। এইটো একেবাৰে অপচনেল হয়। ঢাকনি লগাই দিছো আৰু এয়া 2 মিনিট পিছত ঢাকনিখন গুচাই দিছো আৰু এয়া চাওক। দেখিবলৈ ইমান টেম্পটিং লাগিছে নহয়নে? লগতে খাবলৈও বিৰাট ভাল লাগিছে। আপোনালোকে হোৱাইট সস পাস্তা নে ৰেড সস পাস্তা ভাল পায় কমেন্ট কৰি জনাবচোন। তেনেহ'লে আজিলৈ আহিছো।